নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকক কম এইটো ভিডিঅ'ত আপোনালোকে ইমেইল একাউণ্ট নিজৰ মোবাইলত কেনেকৈ খুলিব। বহুতেই জানেই, যিসকলে নাজানে সেইসকলে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকক। ইমেইল একাউণ্ট খুলিবৰ কাৰণে আপোনালোকৰ মোবাইলত এটা এপ্লিকেশ্যন অ'পেন কৰি ল'ব। এপ্লিকেশ্যনটোৰ নাম হৈছে জিমেইল। এইটো চাওক, জিমেইল। এই জিমেইলটো আপোনালোকে আপোনালোকৰ মোবাইলত অ'পেন কৰি ল'ব। অ'পেন কৰি লোৱাৰ পিছত অকণমান টাইম ৰ'ব, এনেধৰণে আহিব। ইয়াত আপোনালোকে ওপৰত এটা অপশ্যন দেখিব গোলকৈ, সেই অপশ্যনটোত ক্লিক কৰি দিব। এইটো চাওক, গোলকৈ থাকিব এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। অপশ্যনটোত ক্লিক কৰাৰ পিছত এনেধৰণে আহিব। ইয়াত আপোনালোকে তললৈ আহিব। তললৈ আহিলে দেখিব এড এনাডাৰ একাউণ্ট। এইটো চাওক, তলত আছে এড এনাডাৰ একাউণ্ট। এই এড এনাডাৰ একাউণ্ট অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এনেধৰণে আহিব। ইয়াত আপোনালোকে গুগলটোক চিলেক্ট কৰিব। এইটো চাওক, গুগল। এই গুগলটোত চিলেক্ট কৰি ল'ব। গুগলটো চিলেক্ট কৰাৰ পিছত অলপ টাইম ৱেইট কৰিব। তাৰপিছত এনেধৰণে আহিব, চাওক, গুগল চাইন ইন, ইউজ ইয়ৰ গুগল একাউণ্ট। এনেধৰণে আহিব। ইয়াত যদি আপোনালোকৰ আগতে এই ইমেইল আই ডি আছে তেতিয়াহ'লে ইয়াত আপোনালোকে দিব পাৰে। যদি আপোনালোকৰ ইমেইল আই ডি নাই তেতিয়াহ'লে নতুনকৈ কেনেকৈ খুলিব সেইটো মই কৈ আছোঁ বৰ্তমান। সেইটো কৰিবৰ কাৰণে আপোনালোকে ইয়াত দেখিছে ক্ৰিয়েট একাউণ্ট। এই ক্ৰিয়েট একাউণ্ট অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। অপশ্যনটো ক্লিক কৰাৰ লগে লগে এনেধৰণে দুটা অপশ্যন আহিব। ইয়াত চাওক, এটা আছে ফৰ মাই চেল্ফ আৰু এটা আছে টু মেনেজ মাই বিজনেছ। আপোনালোকে এই প্ৰথমৰ অপশ্যনটোত ক্লিক কৰিব, ফৰ মাই চেল্ফ। প্ৰথমৰ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এনেধৰণে আহিব। ইয়াত লিখা আছে চাওক, এণ্টাৰ ইয়ৰ নেম। আপোনালোকে ইয়াত ফাৰ্ষ্ট নেম আৰু লাষ্ট নেম, ইয়াত আপোনালোকৰ নামটো লিখিব ফাৰ্ষ্ট নেম ছেকেণ্ড নেমত। নামটো লিখাৰ পিছত ইয়াত তলত আছে চাওক নেক্সট। এই নেক্সট বাটনটোত ক্লিক কৰি দিব। নেক্সট বাটনটোত ক্লিক কৰাৰ পিছত এনেধৰণে আহিব। ইয়াত আপোনালোকৰ বাৰ্থডে আৰু জেণ্ডাৰটো চিলেক্ট কৰিব লাগিব। আপোনালোকে ইয়াত আপোনালোকৰ জন্মৰ তাৰিখটো দিব। ইয়াত চাওক, ইয়াত আছে আপোনাৰ ডেট, মান্থ আৰু ইয়েৰ। ইয়াত আপোনালোকে আপোনালোকৰ জন্মৰ ডেটটো দিব। আৰু এইটো আছে চাওক জেণ্ডাৰ। জেণ্ডাৰটোত আপোনালোকে চিলেক্ট কৰি ল'ব। ইয়াত চাওক ফিমেল মেল এনেধৰণে আছে, ইয়াত আপোনালোকে চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছত আপোনালোকৰ এই তলত আছে চাওক নেক্সট। এই নেক্সটটো আকৌ ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰাৰ লগে লগে এনেধৰণে আহিব। ইয়াত চাওক লিখা আছে পিক এ জিমেইল এড্ৰেছ অৰ ক্ৰিয়েট ইয়ৰ অ'ন। আপোনালোকে এই তিনিটাৰ পৰা যিকোনো এটা ইমেইল এড্ৰেছ আপোনালোকে চিলেক্ট কৰি ল'ব লাগিব, আপোনালোকে যোনটো দিয়ে। ইয়াত চাওক তিনিটা আহিছে, এয়া আপোনালোকে এটা চিলেক্ট কৰি ল'ব। এই লাষ্টৰটো যদি আপোনালোকে চিলেক্ট কৰে তেতিয়াহ'লে ইয়াত আপোনালোকে নিজৰ মন অনুযায়ী ইয়াত আপোনালোকে ইমেইলটো বনাই ল'ব পাৰিব। মই ইয়াৰ পৰাই যিকোনো এটা চিলেক্ট কৰিছোঁ আৰু চিলেক্ট কৰি ইয়াত আপোনালোকে চাওক নেক্সট আছে, নেক্সটটোত ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰাৰ লগে লগে এনেধৰণে আহিব পাছৱৰ্ড। ইয়াত আপোনালোকে আপোনালোকৰ ইমেইল এড্ৰেছটোৰ পাছৱৰ্ডটো ছেট কৰি ল'ব। পাছৱৰ্ডটো সঠিকভাৱে ইয়াত আপোনালোকে বহুৱাৰ পিছত ইয়াত আছে চাওক নেক্সট। এই নেক্সটত আকৌ ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰাৰ পিছত এনেধৰণে আহিব এড ইয়ৰ ফোন নাম্বাৰ। ইয়াত যদি আপোনালোকে ফোন নাম্বাৰটো দিব বিচাৰে আপোনালোকৰ, তেতিয়াহ'লে ইয়াত আপোনালোকে ফোন নম্বৰটো দিব। আৰু যদি ফোন নম্বৰটো বৰ্তমান দিব নিবিচাৰে তেতিয়াহ'লে তলত আছে চাওক স্কিপ। এই স্কিপ অপশ্যনটোত ক্লিক কৰি দিব। মই স্কিপ অপশ্যনটোত বৰ্তমান ক্লিক কৰি দিছোঁ। তাৰপিছত এনেধৰণে আহিব আপোনালোকৰ ইমেইল এড্ৰেছটো ইয়াত শ্ব' কৰিব, যোনটো এইমাত্ৰ বনাইছিলে আপোনালোকে। এইটো চাওক এনেধৰণে। আৰু ইয়াৰ পিছত আপোনালোকে এই নেক্সট অপশ্যনটোত আকৌ ক্লিক কৰি দিব। নেক্সট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে অলপ টাইম ৰ'ব। এনেধৰণে আহিব চাওক প্ৰাইভেচি এণ্ড টাৰ্মছ। এই টাৰ্মছ অফ কণ্ডিশ্যনখিনি আপোনালোকে ইয়াত একচেপ্ট কৰি ল'ব লাগিব। এইখিনি আপোনালোকে পঢ়ি চাব পাৰে। ইয়াত তলত আছে চাওক আই এগ্ৰী। এই আই এগ্ৰী অপশ্যনটোত ক্লিক কৰি দিব। আই এগ্ৰী অপশ্যনটোত ক্লিক কৰাৰ লগে লগে অলপ টাইম ৱেইট কৰিব লাগিব। তাৰপিছত আমাক এখন নতুন উইণ্ড'লৈ লৈ যাব। আৰু এই সকলোখিনি কমপ্লিট হোৱাৰ পিছত আপোনালোকৰ ইমেইল এড্ৰেছটো ৰেডি হৈ যাব। আপোনালোকে ইমেইল এড্ৰেছটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। এইটো চাওক ইমেইল এড্ৰেছটো মোৰ এইমাত্ৰ বনোৱা আপোনালোকৰ ওচৰত এইটো মোৰ ৰেডি হৈ গৈছে। মই এইটো এতিয়া ব্যৱহাৰ কৰিব পাৰিম। তো বন্ধুসকল, ভিডিঅ'টো কেনেকুৱা লাগিল নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। ধন্যবাদ।